যিটো সময়ত শাক পাচলিৰ আকাশলঘ্নীৰ মূল্য হৈছে সেই সময়ত যিসকল থলুৱা কৃষক আছে সেই কৃষকসকলে উচিত মূল্য পাইছে নাই মই এখন শাক পাচলিৰ বাৰীত উপস্থিত আছোঁ আৰু এই শাক পাচলিৰ বাৰীতখনত পটলৰ পৰা আৰম্ভ কৰি বেঙেনালৈকে সকলো উপলব্ধ হয় ইয়াত ভোল জিকাৰ পৰা সকলো সামগ্ৰী এওঁলোকে খেতি কৰিছে কিন্তু আচলতে এওঁলোকে এই যি দাম পাব লাগিছিল বা তেওঁলোকে চাহাৰ ভঙা শ্ৰম কৰি যিমান পইচা পাব লাগিছিল সেই পইচা তেওঁলোকে উপযুক্তভাৱে তেওঁলোকে নাপায় তেওঁলোকে মালটো ইটো যিটো দামত ইয়াত বিক্ৰী কৰে তাৰ বজাৰত গৈ পেলাই দুগুণ দাম হৈ থাকে এটা কথা ক'ব লাগিব যে এইখন হৈছে পটলৰ বাৰী আৰু ইফালে আছে বে বেঙেনা আৰু তেওঁলোকে ইফালে বেঙেনাৰ পৰা আৰম্ভ কৰি ফুল জিকাৰ পৰা সমগ্ৰ খেতি তেওঁলোকে কৰে কিন্তু তেওঁলোকে আচলতে উচিত মূল্য তেওঁলোকে নাপায় কিয় নাপায় তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম বা তেওঁলোকেও আচলতে গম নাপায় কিয় তেওঁলোকে আচলতে উচিত মূল্য নাপায় এটা কথা ক'ব লাগিব যে এই চল্লিছ টকাৰ দৰৰ বস্তুটো যে কিদৰে বজাৰত আচলতে নব্বৈ টকা হয় তেওঁলোকে সেই কথা ধৰিব নোৱাৰে মই পোনে পোনে তেওঁলোকে কি কি দামত বস্তু বা পটল বা ফুল জিকা কি দামত বিক্ৰী কৰি আছে মই জানিব বিচাৰিম পটল আপুনি কি দামত বিক্ৰী কৰিছে পটল চল্লিছ চল্লিছ বজাৰত কিমান হয় বুলি আপুনি কয় আশী নব্বৈ এনেকৈ চলি আছে বিছ টকা পোৱা গৈছে এনেকৈ হৈ যায় বজাৰত আছে সেইটো এইটো আমি ধৰব নোৱাৰিম এইটো উবৰ কিবা এটা এটা ফোন দেখাই আছে বেপাৰীহঁতে সেইটো আমি ক'ব নোৱাৰিম আমি যিটো পাহৰি দি হ'লে আমি গুচি আহোঁ আমাৰ ঘৰত কাম কৰা খেতিত যি কয় লাগে বেঙেনা অলপ ক'লো পটল আছে অলপ জিকা অলপ সেইখিনিয়ে বেঙেনাৰ কি দাম চলি আছে বেঙেনা এতিয়া ধৰক বিশ টাকা আমি পাও কেজিত তাতে কিমান হয় বজার যায় তাতে পোয়া বিশ পোয়া বিশ পোয়া বিশ তাতে ভেজাল নাই তাতে ভেজাল নাই তাতে ভেজাল নাই এটা দাম কোনে নির্ধারণ করে দাম তো এতে বজার কো পারবো যে কিটা ব্যাপারি না কিবা এটা সকান তাতে চলি চলি আছে চলে তলে আমি কম না পাও আমার দরকার আমি না আমি যেটা ওইটা হয়ে যায় আমার উপায় নাই আমি আপনাদের যিমান কষ্ট করে খেতি করে তাহলে উচিত মূল্য আপনাদের পায় না না পাও না পায় বিশ টাকা পাবো আর বিশ টাকা কেজি আমি বিশ টাকা কেজি দিতে হয়তো বিশ টাকা পাওয়া গেছে আমি কত পাবো উচিত এইটো এইটোৱে আমাৰ ৰাস্তা এইটো ইনকামৰ ৰাস্তা এইটো কৰি খাওঁ উপায়টো নাই নকৰিলেও বেলেগ অন্য ৰাস্তা নাই সেইখিনিয়ে পটল আপোনাৰ যে লাগি আছে কিমান পটল আছে ধৰক চল্লিছ ত্ৰিছ এনেকুৱা হ'ব এইদৰে আচলতে আপোনালোকক যে ঠগাই আছে এই কথাটো আপোনালোকে চৰকাৰে কোনো গুৰুত্ব নিদিয়ে নেকি চৰকাৰৰ ভালপাৰত আমি একো এই শুনাই নাপাওঁ বজাৰ কেনেকৈ চলে নচলে চৰকাৰৰ মানুহটো কোনো নাহে আমাৰ এতিয়া বজাৰত বজাৰত যেতিয়া আপুনি সামগ্ৰীবিধ লৈ যায় সিহঁতে যি দাম কয় সেইটোৱে দিব লাগিব মাৰ্কেট সিহঁতৰ সেইটো ইমান দাম চলি আছে ইমান দাম পাবি হ'লে থৈ যা না বেলেগতো বিক্ৰী কৰিব নিদিয়ে বেলেগক নিদিয়ে এতিয়া আমি বহিলে আমাৰ জাগাই নাই বজাৰত বহিব নেকি বহিব নিদিয়ে জাগাখিনি বুকিং সিহঁতক সত্তি কৰে আৰু কি ক'ম এনেকৈ ঠগাই আছে আপোনালোকে ঠগাই আছে আজি মোটামুটি ত্ৰিছ বছৰ হ'ল আমি খেতি কৰা মই বিছ বছৰ হ'ল আগতে এনেকৈ চলি এতিয়াও সেনেকৈ চলি আছে কলাইগাঁও কওক বালি বৰা কওক টংলাত কওক একে যি দাম দিয়ে সেইটোতে আপুনি বিক্ৰী বিক্ৰী কৰিব লাগিব আমাৰ এটা বজাৰ বুধবাৰে বজাৰ বেঙেনালৈ যাম পাল্লা কিমান একশ বিছ টকা বিশ টকা কেজি দিব লাগিব নহ'লে আপুনি বহিব জাগা নাপায় সিহঁতে বেচবাৰ নে দেই হয় আৰু কিছু কৃষক আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব সামগ্ৰীৰ দাম কেনেকুৱা হৈছে ভোল জিকা কি দাম চলি আছে এই ভোল জিকা আমাৰ এই বেঙেনা সেই একশ টকা পাললা বিশ টকা কিলো আৰু এই পটল এই আমি চল্লিছ টকা পাওঁ আৰু বজাৰত আশী টকা নব্বৈ টকা বিক্ৰী হয় বিছ টকা পোৱা বিক্ৰী কৰে কেনেকৈ ইমান দাম বাঢ়ে যায় বজাৰত সেইটো আমি গম নাপাওঁ এতিয়া আমি যিখিনি পাওঁ আমি সেইখিনি লৈ যাওঁ আমি যিখিনি দে আমি সেইখিনি লৈ আহোঁ তাতকৈ বেছি দিব খুজিলে আমি জাগাও নাপাওঁ বিক্ৰী কৰিবও নোৱাৰোঁ তে মালখিনি আমি কি কৰিম দিব লাগে বাধ্য বিক্ৰী কৰা সেনকে নকয় এতিয়া জেগা পালি আমি বিক্ৰী কৰিম জাগাই নাই বহিব নিদিয়ে জেগা নাপাওঁ বজাৰত জেগা নাই বহিবাৰ বেপাৰীয়ে বন্ধ কৰি ৰাখিছে সিহঁতে বেপাৰীয়ে নিৰ্ধাৰণ কৰে বেপাৰীয়ে নিৰ্ধাৰণ কৰে আৰু এইফালে বেপাৰীয়ে নিৰ্ধাৰণ কৰে আৰু গৃহস্থ কিনি আনে যে লগৰ কিছুমানে কিনি আনে সেইটো চাব যায় আমি যেতিয়া চল্লিছ টকা কিলো বিক্ৰী কৰোঁ সিহঁতে বিশ টকা পোৱা লৈ যায় বেঙেনাটো বিছ টকা পোৱা বেঙেনা বিছ টকা পোৱা কেজি কেজি আমি বিছ টকা কেজি বিশেষ একশ টকা পাললা এইদৰে চলি আছে এতিয়া ভুলৰ কি দাম চলি আছে অঁ ভুল এতিয়া বৰ্তমান হ'লছেল আমাৰ ইয়াতে সেই বিশ টকা পঁচিছ টকা বজাৰত চল্লিছ ষাঠি কালি আজি চাই আছোঁ মই বজাৰত ষাঠি টকা বিক্ৰী কৰি আছে আপোনালোকে উপযুক্ত দাম নাপ আমি নাপাওঁ আমি সেই বিশ টকা পঁচিছ টকা পাওঁ ইয়াৰ পৰাই পাইকাৰী লৈ যায় ইয়াৰ পৰাতো নেনে আমাৰ বজাৰত দি থৈ আহিব লাগে আৰু এতিয়া আমাৰ ইয়াতেও এই বেপাৰী নাহে আমি বজাৰত লৈ যাওঁ বজাৰত এইখিনি দামতে আমি বিক্ৰী কৰোঁ যি দাম যি দাম দিব উপায় নাই আৰু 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 আহি পেলাই আমাৰ খেতিত কাম কৰিব লাগে এই খেতি চাইছে জংঘল তঙল হৈ আছে এতিয়া ঔষধ পাতিৰ যি দাম সেইখিনি আমাৰ খৰচ নুঠে নুঠে ঔষধ দিব লাগে এতিয়া বৰষুণৰ বতৰ সপ্তাহে সপ্তাহে সাৰ দিব লাগে ঔষধ দিব লাগে নিদিলে আকৌ পোকা লাগবো সেই সেইখিনি খৰচা এতিয়া ওলটাহে আমাৰ লচে হৈ আছে এতিয়া খেতি খেতি চাইছে এইটো এতিয়া খেতি মৰি যায় আছে উপায় নাই আমি কি কৰিম খৰচ দি কোলব নোৱাৰোঁ এতিয়া যিসকলে বজাৰত চিণ্ডিকেট চলাই সেইসকলৰ বেছি লাভ হৈ আছে সেইসকলৰ বেছি লাভ হৈ আছে আমাৰ নাই আমাৰ লছে ওলোটা এতিয়া খেতি কৰিছোঁ যদি নগ'লেও নহয় বেলেগ আমাৰৰ কাম নাই আমি খেতি কৰিয়ে খাওঁ এতিয়া পৰিস্থিতি আমাৰ সেইটো চলি আছে হয় হয় আৰু এগৰাকী আছে তেওঁৰ পৰা মই পোনে পোনে জানিব বিচাৰিম এই হয়েই হৈছে কৃষকৰ দুৰ্ধা বুলি ক'ব লাগিব কি ক'ব কৃষকৰ দুৰ্ধা হয় এতিয়া আমাৰ ইয়াতে হেৰিটো জিকা যিটো পটল সেইটো আশী টকাকৈ লৈ যাই আছে আমাৰ পৰা আৰু বজাৰতোতো বিশ টকা পোৱা কিনিব লাগে আমাৰ ইয়াতেতো এই হৈ আছে চল্লিছ টকা চল্লিছ টকা হৈ আছে কেজি বেঙেনা বিশ টকা আৰু যিখিনি আমি বিক্ৰী কৰি সাৰ চাৰ আনিব লাগে এইখিনি দি নোকুলাই এই খেতিখিনি চাই লওক আপোনালোকে যি অৱস্থা হৈ আছে তে জংঘল চঙল হৈ আছে তেখিনি আমি যোনখিনি মাল বিক্ৰী কৰোঁ এইখিনি বিক্ৰী কৰি আমি এতিয়া সাৰ যোগানেই ধৰিব নোৱাৰোঁ হৈছোঁ এইবুলি তাৰমানে চিণ্ডিকেট চলাই আছে সেইটো হৈ আছে আৰু আমি যোনবিলাক মালবিলাক লৈ যাই আছোঁ সেই মালখিনি যে বিক্ৰী কৰি আমি কোনো বহি বিক্ৰী কৰাৰ কোনো জাগাই নাই বজাৰত নিদিয়ে বা ক'ব লাগিব এয়ে হৈছে কৃষকৰ দুৰ্দৰ্শা বিছ টকাৰ বেঙেনা কেজি বিছ টকাৰ বেঙেনা বজাৰত হৈ গৈ সেই বেঙেনাৰ দাম আশী টকা কেজি য'ত বিছ টকা পোৱা হৈ গৈ বিছ টকা আৰু এওঁলোকে কৃষকে পাইছে কেজি বিছ টকা আৰু চিণ্ডিকেট যিসকলে চলাই আছে যিসকলে যিসকলে বজাৰ নিয়ন্ত্ৰণ কৰি আছে তেওঁলোকে পোা পায় বিশ টাকা পটলর বেঁচে আছে চল্লিশ টাকা আরে বজার বিক্রি করে আছে আশীরপর নব্বই টাকা ফুলৰ বেছি আছে বিছ টকা কেজি আৰু তেওঁলোকে বেছি আছে বজাৰত গৈ ষাঠি টকা কেজি এয়ে হৈছে কৃষকৰ দুৰ্দৰ্শা ইয়াত নিয়ন্ত্ৰণ কৰাৰ বাবে কোনো মানুহ নাই আৰু কাৰো কথা কোনো শুনিবলৈ নাই যোনে চিণ্ডিকেট চলাই আছে তেওঁলোকে চলাই আছে এইসকল কৃষকে যায় যদি বজাৰত নিজাববীয়াকৈ বিক্ৰী কৰিব খোজে তেওঁলোকে বহিব নিদিয়ে বেচিব নিদিয়ে এইদৰেই বজাৰ নিয়ন্ত্ৰণ কৰিছে এসাম এচাম অসাধু চক্ৰই আৰু এইদৰেই আচলতে যিসকল কৃষক আছে কৃষকলে সাৰ ভঙা শ্ৰম কৰিও কিন্তু তেওঁলোকে উচিত মূল্য শাক পাচলি এতিয়ালৈকে পোৱা পৰিলক্ষিত No